আপুনি ধৰিবই নোৱাৰে, তেওঁলোকৰ মিত্ৰতা মিত্ৰতা হোৱা নোহোৱা ধৰিবই নোৱাৰে। যোৱা লোকসভা ইলেকশ্যনততো তেওঁলোকৰ মিত্ৰতা নাছিলে, যোৱা লোকসভাৰ ইলেকশ্যনততো তেওঁলোকৰ মিত্ৰতা নাছিলে, ক'ব গ'লে সকল মিত্ৰতা নাছিলে। কিন্তু এ আই ডি এফটো নগাঁৱৰ কেণ্ডিডেট দিয়া নাছিলে, এ আই ডি এফটো কলিয়াবৰ কেণ্ডিডেট দিয়া নাছিলে, বৰপেটাত কেণ্ডিডেট দিয়া নাছিলে, উল্টাই তেওঁলোকে উইক কেণ্ডিডেট দি দিলে। ক'ত? ধুবুৰীত কংগ্ৰেছে কংগ্ৰেছে উইক কেণ্ডিডেট দিলে। গতিকে এই কথা বতৰাবিলাকৰ ওপৰত তেওঁলোকৰ মিল থাকক নাথাকক তেওঁলোক একেই। এবাৰো ক'ৰবাত দেখিব এ আই ডি এফে ক'ৰবাত কেণ্ডিডেট দিছে, কংগ্ৰেছে ক'ৰবাত কেণ্ডিডেট দিয়া নাই, তেওঁলোকৰ মিলামিলি হৈ যাব। ক'লো যোৱাবাৰ আপোনালোকে চাওক, যোৱাবাৰ যদি এ আই ডি এফে কেণ্ডিডেট দিলে হয়, যদি এ আই ডি এফে কেণ্ডিডেট দিলে হয়, নগাঁও ছিটটো তেওঁলোক জিকিব পাৰিলে হয়নে নোৱাৰিলে হয়নে? নগাঁও ছিটটো বিজেপিয়ে জিকিলে হয়, তেওঁলোকৰ মিল আছিল নে? যদি কলিয়াবৰ ছিটত যোৱাবাৰ যদি এ আই ডি এফে কেণ্ডিডেট দিলে হয়, কংগ্ৰেছটো নিজিকিলে হয়, তেতিয়া তেওঁলোকৰ মিল আছিলে। গতিকে এই মিলবিলাক তেওঁলোকে কেতিয়াবা মিত্ৰতা আকাৰে মিল ৰাখে, কেতিয়াবা গম মানুহে গম পায়, কেতিয়াবা মিত্ৰতাৰ নামত মিলি থাকে, কেতিয়াবা মিত্ৰতা নকৰাকৈ মিলি থাকে, কিন্তু তেওঁলোক মিলিয়ে থাকে, তেওঁলোক মিলিয়ে থাকে। আৰু এতিয়া যিমানে কংগ্ৰেছে এ আই ডি এফক গালি নেপাৰক, এ আই ডি এফে যিমানে কংগ্ৰেছক গালি নেপাৰক, যোৱাবাৰ যে মিত্ৰতা কৰিছিল অপেন মিত্ৰতা, সেই পাপটোৰ পৰা মুক্তি পাব নেকি? সেই পাপৰ পৰাতো মুক্তি নাপায়। যোৱাবাৰতো একেলগে বদ্ৰুদ্দিন আজমল ডাঙৰীয়া আৰু কংগ্ৰেছে ইলেকশ্যন খেলিছিল, খেলিছিল নে নাই? খেলিছিল নে নাই কওক? ৰাজ্যসভাততো কিমান হুলস্থুল একেলগে ইলেকশ্যন খেলি আমাৰ চকুৰ আগতেতো কৰিছে। গতিকে তেওঁলোকে মিল থাকক নকওক, তেওঁলোক মিল আছেই, সেইটো অসমৰ ৰাইজে জানেই। নোৱাৰে তেওঁলোকে, মই ক'লো নহয়, ক'ৰবাত কেতিয়াবা মিত্ৰতাৰ নামত মিলি থাকিব, কেতিয়াবা মিত্ৰতা নকৰাকৈ মিলি থাকিব, মানে কেতিয়াবা তলে তলে মিলিব, কেতিয়াবা ওপৰৰ পৰা মিলিব, তেওঁলোক কিন্তু মিলি থাকেই সদায়। গত্যন্তৰ নাই, তেওঁলোকৰ গত্যন্তৰ নাই। এইবাৰ তেওঁলোকৰ অলপ হ'ব পাৰে, এইবাৰ যিহেতু ডিলিমিটেশ্যনৰ পাছত সংখ্যালঘু বসতি প্ৰধান অঞ্চলত সমষ্টি কমিছে, তেওঁলোকৰ অলপ কাজিয়া হ'ব, কিন্তু আদাৰৱাইজ তেওঁলোকে কাজিয়া কেতিয়াও কৰিবই নোৱাৰে, তেওঁলোক মিলি থাকেই। ইয়াত নহ'লে গৈ দিল্লীত মিলিব, ক'ৰবাততো মিলিবই, ক'ৰবাততো মিলিবই। মানে এ আই ডি এফ সদায় ইউ পি এত নাছিল নেকি? এইবাৰ কিবা টেকনিকেল কাৰণত তেওঁলোকে ৰখা নাই এতিয়ালৈকে, আগতে এ আই ডি এফ সদায় ইউ পি এত নাছিল নেকি? বদ্ৰুদ্দিন আজমলে সদায় পাৰ্লিয়ামেণ্টত কংগ্ৰেছৰ ছাপৰ্টত ভোট দিয়া নাছিল নেকি? সেই ভোটখিনি কিয় লৈছিল তাৰ কাৰণে ক্ষমা খোজক কংগ্ৰেছে। কংগ্ৰেছে যে সদায় ভোট লৈ আছিলে পাৰ্লিয়ামেণ্টত বদ্ৰুদ্দিন আজমলৰ বা এ আই ডি এফৰ, তাৰ কাৰণে কেতিয়াবা ক্ষমা খুজিছে নেকি? কিন্তু তেওঁলোকৰ মিল সদায় আছিল। আমাৰ একো চিন্তাই নাই, টেনশ্যনে ল'ব নালাগে, আপোনালোকে কিয় টেনশ্যন লয়? আমি একো টেনশ্যন লোৱাই নাই, এঘাৰটা ছিট কৈ আছোঁ নে, বাৰে বাৰে কৈ আছোঁ, এঘাৰটাত জিকিম, বাৰটালৈকে যাব লগা আছে, এঘাৰটাতো কনফিডেণ্টলি জিকিম, বাৰটালৈ যাব লগা আছে। গতিকে আমাৰ চিন্তা নাই, আপোনালোকে টেনশ্যন ল'ব নালাগে। নহয় তেওঁলোক সেইটোত মই কোনদিনাৰ পৰা কৈছোঁ, যিদিনাখন গৌৰৱ গগৈ ডাঙৰীয়াই ক'লে যে বিজেপিত শ্ৰেষ্ঠ মানুহক সন্মান কৰা নহয়, গৌৰৱ গগৈ ডাঙৰীয়াই ক'লে যে বিজেপিত জ্যেষ্ঠ মানুহক সন্মান কৰা নহয়, মই সেইদিনাখনে কৈছোঁ, মোৰ আগতে মোৰ মতলব নাই। কোনোবাই খেলিবই তাতে, কোনোবাইতো খেলিবই, হয় গৌৰৱ গগৈ ডাঙৰীয়াই খেলিব, নহয় প্ৰদ্যুত বৰদলৈ ডাঙৰীয়াই খেলিব, যোনে নেখেলকতো আমি ফাইট কৰিবই লাগিব, মোৰ একো আপত্তি নাই। মই এটা কথাতে আপত্তি, যিহেতু গৌৰৱ গগৈ ডাঙৰীয়াই কয় তেখেতলোকে জ্যেষ্ঠক সন্মান কৰে, বিজেপিত জ্যেষ্ঠক সন্মান কৰা নহয়, গতিকে জ্যেষ্ঠক যদি সন্মান কৰি প্ৰদ্যুত বৰদলৈ তেওঁ সন্মান কৰি ছিট এৰি দিব লাগে, সেইটো ছিটটো প্ৰদ্যুত বৰদলৈ, মই সেইটোৱে কৈছোঁ, মোৰ একো বাকী মতলব নাই, মোৰ একো মতলব নাই, মইতো ইলেকশ্যন খেলিমেই, আমিতো ইলেকশ্যন খেলিমেই, এ ডি এফে তাতে এ আই ডি এফে খেলক, তাতে কংগ্ৰেছে খেলক, বিজেপিটো ইলেকশ্যন খেলিবই লাগিব, আমিতো ইলেকশ্যন খেলিমেই তাত। মোৰ কথাটো আকৌ কৈছোঁ, মোৰ একো মতলব নাই, কংগ্ৰেছে কাক কেণ্ডিডেট দিয়ে মোৰ মতলব নাই, এ আই ডি এফে কাক কেণ্ডিডেট দিয়ে মোৰ মতলব নাই, মোৰ এটাই মতলব, আপোনালোকে ক'ব যে আমি জ্যেষ্ঠক সন্মান কৰোঁ আৰু আপোনালোকে জ্যেষ্ঠক লেং মাৰিব, সেইটো কেনেকৈ হ'ব? মই সেইটো যুক্তি খাতিৰতহে কৈ আছোঁ। ধুবুৰীটোতো আমি ইলেকশ্যন খেলিব ভালকৈ নোৱাৰোঁ, এইটো আৰু জানা কথা, এই মুহূৰ্তত সংখ্যালঘু ৰাইজে আমাক ভোট নিদিয়ে, গতিকে আমি তাতে খুব বেছি ষ্ট্ৰং নহয়, সেইটো আৰু মিছা কথা কৈ কিবা লাভ আছে নেকি? আমি ষ্ট্ৰং নহয়েই তাতে, আমিতো ষ্ট্ৰং সদায় দিওঁ, আমিতো ষ্ট্ৰং নহয়, এইটোতো আপোনালোকক আৰু শিকাব লাগে নেকি? ৰাজনীতি আপোনালোকে মোতকৈ কম নাজানে, ধুবুৰীটো এক্সপেক্ট কৰা নাই, মিছাটো এনেকৈ লাভ নাই, মইতো যিটো কথা সঁচা কওঁ সঁচা, মিছা মিছা, ধুবুৰীটো আমি কোনোদিনে নিজুকুৱেই, এইবাৰো নিজুক, সেইটো হৈয়ে থাকিব, কংগ্ৰেছৰ ইনফাইটিং চলিয়ে থাকিব, কংগ্ৰেছ যেতিয়ালৈকে থাকিব তেতিয়ালৈকে মাৰা মাৰি ইনফাইটিং চলিয়ে থাকিব। বাগানটো ফ্লপ হৈছে, বাগানৰ কাৰ্যসূচীটো ফ্লপ হৈছে, ভূপেন বৰা ডাঙৰীয়া চাইকেল অকলে অকলে চলাইছে, লগত এটা মানুহ আছিল নেকি? যিটো ভিডিঅ' ওলাইছে মইতো হাঁহিছোঁ,
অকলে অকলে সাইকেল চলায় নেকি, লগততো চারি পাঁচজন সাইকেল চলাব লাগে। কারণ সাইকেল এখন টানি আনি যদি ভিডিও ফুটেজের কারণে সাইকেল চলায় এইটা ভাল কথা নহয়। সাইকেল চলালে কেজনমান মানুষ লগ লব লাগে, স্থানীয় মানুষ লগ লব লাগে। এজন মানুষে অকলে লাহে লাহে সাইকেল এখন চলাই ফুরিছে আর কোনোবাই রেকর্ডিং করে ভিডিওটা দিয়ে দিছে, এইটা ভাল কথা নহয়। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।